ফ্ৰেণ্ড চুঙুল শ্বিলক গুডুং অমুক দৌল গেছি মেম্বৰ ইয়ামে গুৰিছি আপোনাৰ অমুক দৌল হৈছে য়ামপ দদগাঙাডাক দদগাঙাৰক লগা আপুনি উৰা উৰাৰক আৰাম বাতিম তুলি দিওঁ নুলুম মেম্বৰ গুৰি ৰং লংগান পা চুপাক চুলুকে দৌল ইয়ামিয়া চুপাক মোৰ চুপাক বিহু ময়ন নাকি কো আপোনাৰ ছমান নাই ইলমান না পূৰা মস্তি কৰকে যায় গা অমুক আমি চল ৰেডি কৰলি কাংকান